অসমত অসমত আমি সকলো ঠাইতে চৰ্চাপুৰী এলেকাকে ধৰি পাহাৰীয়া ঠাই বা খুব ৰিমোট অঞ্চল সকলোতে আমাৰ ভেকচিনেশ্যনৰ কাম হৈছে। সকলো ঠাইলৈকে হেলথ ৱৰ্কাৰ গৈছে, স্বাস্থ্যকৰ্মীসকলে খুব ভাল ধৰণে তাত কাম কৰি আছে। আমি লাহে লাহে ফলাফল পাইছোঁ, শিথিলতা কিমান হ'ব কি হ'ব এইটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত ল'ব। পাঁচদিন পূৰ্বে মুখ্যমন্ত্ৰীয়ে কৈছে 7খন জিলা ডেঞ্জাৰ হৈ আছে, বৰ্তমান কেনে আছে 7খন জিলা? বৰ্তমান ইম্প্ৰুভ কৰিছে, অলপ ভাল ভাললৈ আহিছে। 7খনৰ 7খনেই নহয় কিন্তু কিছু জিলা ভাললৈ আহিছে। নৈশ কাৰ্ফিউ এইখিনি গোটেইখিনি ধৰক এটা ভাল পৰ্যায়লৈ আহিবলৈ কিমান দিন লাগিব ধৰক আপোনালোকে গৰাকী স্বাস্থ্যমন্ত্ৰী? নতুন এছ অ' পি আমি আশা কৰিছোঁ, হয়তো আজি যিহেতু শেষ হৈছে, পূৰ্বৰ দিন অহাকালিলৈ মাননীয় মুখ্যমন্ত্ৰীয়ে সিদ্ধান্ত ল'লে প্ৰকাশ পাব। অলপ যদি এটা ভাল পৰ্যায়লৈ ইণ্টাৰেষ্টিং কমিউনিকেশ্যনৰ ক্ষেত্ৰত কিছু সেইটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত ল'ব, এই কথাটোতো আমি মই নকওঁ। আমাৰ তৰফৰ পৰা স্বাস্থ্য বিভাগে সকলো তথ্য পাতি মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি দাঙি ধৰোঁ আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত লয়। আমি সম্পূৰ্ণভাৱে সষ্টম হৈছোঁ, তাৰ কাৰণে যিখিনি ব্যৱস্থা ল'ব লাগে আমি লৈছোঁ, আৰু সেইটোৱেই নহয় তাৰ লগতে আমি যিখিনি পেডিয়াট্ৰিক আই চি ইউ নিৰ্মাণ কৰিব লাগে মেডিকেল কলেজতো হৈছেই, ডিষ্ট্ৰিক্ট হস্পিটেলবিলাকত আমি সেইখিনি কাম আৰম্ভ কৰিছোঁ। বিৰাট বিৰাট ভয়ংকৰ এটা অভিযোগ উঠিছে কিডনীৰ এটা ব্যৱসায় চলা বুলি, এই বিষয়টো দুটা। স্বাস্থ্য বিভাগৰ চাব লগা কথাটো এইটো, এখন আইন আছে যে মানুহৰ অংগ ট্ৰেন্সপ্লেণ্ট কৰা, সেই আইনমতে হৈছে নে নাই সেই চোৱা দায়িত্ব স্বাস্থ্য বিভাগৰ। ইয়াত যদি ক্ৰিমিনেল কথা আহিছে, ক'ৰবাত যদি ক'ৰবাত ক্ৰাইম হৈছে, সেইটো হয়তো পুলিচে চাব। গতিকে মই মোৰ পাৰ্টটো সুধিলে মই ক'ব পাৰিম যে ইয়াত যদি কোনোবা তেনেধৰণে ক'ৰবালৈ গৈছে তেতিয়াহ'লে স্বাস্থ্য বিভাগৰ বিধিসন্মত মৰ্মে তেখেতসকলে কিবা হয়তো NOC ইয়াৰ পৰা উলিয়াইছে, কিন্তু আমাৰ ৰাজ্যখনত সেই বৰ্ডখনৰ অথৰিটি নাই। সেইটো যিখন ৰাজ্যত হ'ব সেইখন বৰ্ডে ফাইনেল অথৰিটি দিব, মানে ফাইনেল তেওঁলোকে এটা চূড়ান্তভাৱে সেইটো ট্ৰেন্সপ্লেণ্ট কৰিব নোৱাৰিব, পাৰিবনে নোৱাৰিব, সেই অথৰাইজ বোৰ্ডখন সংশ্লিষ্ট ৰাজ্যখনত থাকে। গতিকে সেইকাৰণে এই বিষয়টো এতিয়া ইতিমধ্যে সাংবাদ মাধ্যমত মই কিছু দেখিছোঁ, চৰ্চা হৈ আছে। গতিকে আমি আমাৰ বিভাগৰ জৰিয়তে যিখিনি হ'ব লাগে সেইখিনি মই ইতিমধ্যে সকলো ইনকোৱাৰী কৰিবলৈ দিছোঁ, খা খবৰ ল'বলৈ দিছোঁ, ইয়াত ক'ৰবাত ব্যতিক্ৰম ক'ৰবাত আছেনে, নিয়মমতে সেইসকল লোক ইয়াৰ পৰা গৈছে।